গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো সদায় লৈ অহাৰ দৰে। আজি ডিচেম্বৰ মাহৰ 18 তাৰিখ আৰু পুহ মাহৰ 1 তাৰিখ সোমবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1430 বৃহস্পতিবাৰ আৰু 1945 শতাব্দৰ পুহ মাহৰ 1 তাৰিখ আৰু ডিচেম্বৰ মাহৰ 18 তাৰিখ সোমবাৰ। তিথি শুক্লা ষষ্ঠী হয় নৈক্ষত্য ধনিষ্ঠা নৈক্ষত্য যোগ বৰ্জ্য যোগ কৰণ কৌলভকৰণ। জন্মৰাশি কুম্ভৰাশিৰ জন্মৰাশি আজি সূৰ্য উদয় হ'ব 6:08 আৰু সূৰ্য অস্ত হ'ব 4:30। তেনেহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ বিভিন্ন ধৰণৰ শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ উন্নতৰ যুগ দেখিবলৈ পোৱা যাব পাৰে। চিত্ৰশিল্পী সাহিত্যিকসকলৰ সামাজিক ক্ষেত্ৰত সুনাম বৃদ্ধি পাব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায়। নিজৰ কোনো লোকে আজি আপোনালোকক আনন্দিত কৰি তুলিব পাৰে। কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ লোকচানৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে, সেইকাৰণে কৰ্মক্ষেত্ৰত অলপ মনোযোগ দিবলৈ চেষ্টা কৰাটো উচিত। বিদ্যাত আশা কৰাৰ মতে ফল পোৱাৰ যোগ দেখিবলৈ পোৱা যাব, কিন্তু শিক্ষাগুৰুসকলৰ স্বাস্থ্যৰ যাতে অৱনতি নঘটে তাৰ প্ৰতি আপোনালোকে বিশেষকৈ লক্ষ্য ৰাখিব লাগিব। শৰীৰৰ প্ৰতিও পাৰে যদি অকণমান চকু ৰখাটো উচিত। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে আজিৰ দিনটোৰ পাৰ হ'ব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো দিনটো অনুকূলতাৰ মাজেৰে পাৰ হোৱা দেখিবলৈ পোৱা যাব, বা কাৰ্যকৰী পৰিকল্পনা আজি আপোনালোকৰ সুন্দৰভাৱে সিদ্ধি হ'ব। প্ৰশাসনিক বিষয়াসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। মাটি বাৰী বেচা কিনাৰ ক্ষেত্ৰত 2 এজনৰ লগত ভালদৰে পৰামৰ্শ লোৱাৰ পিছতহে মাটি বাৰী বেচা কিনা কৰাটো আজি আপোনালোকৰ কাৰণে উচিত বুলি ক'ব পৰা যায়। ঘৰুৱা পৰিৱেশত সুশান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। আজি আপোনালোকে বিশেষকৈ কাৰোবাক কথা দিয়াৰ ক্ষেত্ৰত বিশেষ সাৱধানতা অৱলম্বন কৰিব লাগিব। বিয়া বাৰু কথা আলোচনা কৰি নোচোৱাটোৱেই মংগল হ'ব। পিতৃ মাতৃ স্বাস্থ্য আগতকৈ উন্নত হৈ পৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও অনুকূলতাৰ মাজেৰে পাৰ হ'ব, কিন্তু কিছু ক্ষেত্ৰত আপোনালোকে লোকচানৰ সন্মুখীনো হ'বলগীয়া হ'ব পাৰে। সেইকাৰণে লেনদেনৰ ক্ষেত্ৰত বিশেষকৈ সাৱধানতা অৱলম্বন কৰিব লাগিব। মনৰ দৃঢ়তাৰ ভাৱটো লাহে লাহে হ্ৰাস পাবলৈ ধৰিব পাৰে, তথাপিও মনৰ বল ৰাখি যিকোনো কাম কৰিবলৈ চেষ্টা কৰিলে সফলতা লাভ কৰিব পাৰিব আপোনালোকে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ একেবাৰে বেয়া বুলি ক'ব পৰা নাযায়। চাকৰিয়ালসকলৰ কাৰণেও দিনটোৰ অনুকূলতাৰ মাজেৰে পাৰ কৰা দেখিবলৈ পাব। নতুনকৈ যান বাহন যদি ক্ৰয় কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে যান বাহন ক্ৰয় কৰিব পাৰিব। দাম্পত্যৰ ক্ষেত্ৰত মধ্যম হিচাপে পাৰ হ'ব। নতুনকৈ ঘৰত যদি আপোনালোকে মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে আপোনালোকে মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব পাৰিব। ইয়াৰ পিছতে আহিছোঁ আমি বিষৰাশিলৈ। বিষৰাশিৰ বন্ধু বান্ধৱীসকলৰ বিভিন্ন গুৰুত্বপূৰ্ণ কামত সাফল্যতা লাভ কৰা দেখিবলৈ পোৱা যাব পাৰে আজি আপোনালোকৰ। চাকৰি বা আন কোনো ব্যৱসায়িক ক্ষেত্ৰত আজি আপোনালোকৰ বাধা আহি পৰিব পাৰে। মনৰ বল ৰাখি সকলো কাম কৰিবলৈ চেষ্টা কৰিলে সফলতা লাভ কৰিব পাৰিব। যান বাহন যদি ক্ৰয় কৰিব বিচাৰে তেনেহ'লেও আজি আপোনালোকে সুন্দৰভাৱে যান বাহন ক্ৰয় কৰিব পাৰিব। কিছুমান মাংগলিক কামতো যোগদান কৰি আনন্দিত অনুভৱ কৰিব পৰা দেখিবলৈ পোৱা যায় আজি আপোনালোকৰ। নিবনুৱাসকলৰ কাৰণে আশা কৰাৰ মতে ফল লাভ কৰিব পাৰিব। উচ্চ শিক্ষাৰ কাৰণে আপোনালোকৰ দূৰ ভ্ৰমণৰ যোগ দেখিবলৈ পোৱা যাব পাৰে। আৰু লগতে যোগাযোগৰ ক্ষেত্ৰতো আজিৰ দিনটো আপোনালোকৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। নতুনকৈ যদি ঘৰত যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে সুন্দৰ যোগ নামি আহিছে বুলি ক'ব পাৰি। নাটকৰ লগত জড়িত লোকসকলৰ যাতে অৰ্থ সংকটত ভুগিবলগীয়া নহয় তাৰ প্ৰতি অকণমান লক্ষ্য ৰাখিব। দাম্পত্যৰ ক্ষেত্ৰত সৰু সুৰা কথাতে ভুল বুজাবুজি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে বেছি স্পৰ্শকাতৰ হ'বলৈ গৈ তৰ্ক বিতৰ্কৰ মাজতে সোমাই পৰিবলগীয়া হ'বগৈ পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ বিশেষ অসুবিধা নাপাব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আনন্দময় হিচাপে পাৰ হ'ব। প্ৰেমত আজি আপোনালোকৰ ভুল বুজাবুজি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা
যাব পাৰে। বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত আজি আপোনালোকৰ দুৰ্ভ্ৰমণৰ যুগ দেখিবলৈ পোৱা যায় আৰু বিদ্যাত শুভই দেখিবলৈ পোৱা যাব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে স্বাস্থ্যৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধিৰ ক্ষেত্ৰত কিছু ক্ষেত্ৰত আজি আপোনালোকে বিফল হৈ পৰিবলগীয়াও হ'ব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ভাল সুযোগ লাভ কৰিবলৈ সক্ষম হ'ব। ঘৰুৱা পৰিৱেশত অকণমান চকু ৰখাটো উচিত, কাৰণ কোনো আত্মীয়ই আজি আপোনাক কিছু ক্ষেত্ৰত কিছু অশান্তিকৰ পৰিৱেশ কৰি তুলিব পাৰে ঘৰুৱা পৰিৱেশত। পিতৃ মাতৃ স্বাস্থ্য অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো কিছু ক্ষেত্ৰত বাধা দেখিবলৈ পোৱা যাব পাৰে। লেনদেনৰ ক্ষেত্ৰতো সাৱধান হোৱাটো দৰকাৰ আৰু বিনিয়োগ কৰাৰ ক্ষেত্ৰতো আপোনালোকে আজি অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। ইয়াৰ পিছত আহিছোঁ আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ সুনাম বৃদ্ধিৰ যোগ দেখিবলৈ পোৱা যাব পাৰে। স্বাস্থ্যৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব। জিভাৰ বা দাঁতৰ বিষে আজি আপোনালোকক কিছু কষ্ট দিবলৈ চেষ্টা কৰিব, তেনে আশংকা দেখিবলৈ পোৱা যাব পাৰে। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ কাৰণে অবাবত অৰ্থ ব্যয়ৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কিবা কাম আৰম্ভ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে পাৰিব। ধনৰ ক্ষেত্ৰতো আজি আপোনালোকৰ দিনটোৰ ভালেই পাৰ হোৱা দেখিবলৈ পোৱা যায়। উপাৰ্জনৰ পথ আজি আপোনালোকৰ মুকলি হ'ব। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকে চেষ্টা কৰি চালে, আলোচনা কৰি চাব পাৰে, কিন্তু বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ নোলোৱাটোৱেই মংগলময় হ'ব। নিবনুৱাসকলৰ কাৰণে ভাল বুলি ক'ব পৰা যায়। বন্ধুৰ সংখ্যা বৃদ্ধি পাব আৰু পুৰণি বন্ধুবৰ্গ আজি আপোনালোকৰ ঘৰত আহিব পাৰে। আজি দাম্পত্যৰ ক্ষেত্ৰত শুভ বুলি ক'ব পৰা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আনন্দময় হিচাপে আজিৰ দিনটো আপোনালোকে পাৰ কৰিব পাৰিব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজি কিছু সমস্যা বৃদ্ধি পোৱাৰ সুযোগ দেখিবলৈ পোৱা যাব পাৰে। সন্তানক লৈ আনন্দিত অনুভৱ কৰিব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ঘৰতে থকাটো উচিত। প্ৰেমত মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে ভৰিত বা মূৰত যাতে আঘাতপ্ৰাপ্ত হ'বলগীয়া নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰখাটো দৰকাৰ। ভ্ৰমণৰ ক্ষেত্ৰতো কিন্তু আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰিব লাগিব, কাৰণ বৰ্তমান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আপোনালোকে বিশেষ দৰকাৰ নহ'লে ভ্ৰমণ নকৰাটোৱেই উচিত। নিবনুৱাসকলৰ কাৰণে কৰ্মপ্ৰাপ্তিৰ যোগ দেখিবলৈ পোৱা যায় বা ভালেই দিনটো পাৰ হোৱা দেখিবলৈ পাব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে চিন্তাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে আৰু সেই চিন্তাৰ ফলত আজি আপোনালোকৰ মানসিক চাপ বৃদ্ধি পোৱাৰ যোগ দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত কোনো বন্ধুবৰ্গৰ বা কোনো আত্মীয়ই আপোনাক সহায় সহযোগিতা কৰিব। কোনো অচিনাকি ব্যক্তিৰ পৰা যিমান পাৰে আপোনালোকে দূৰত্ব বজাই ৰখাটো উচিত, কাৰণ কোনো অচিনাকি ব্যক্তিয়ে আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। মাতৃৰ স্বাস্থ্যৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব, কিন্তু পিতৃৰ স্বাস্থ্য আৰোগ্য দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ নতুনকৈ আৰ্থিক ক্ষেত্ৰত সুযোগ বা আৰ্থিক উপাৰ্জনৰ ক্ষেত্ৰত পথ মুকলি হোৱাৰ যোগ দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কোনো সংবাদে আজি আপোনালোকক আনন্দিত কৰি তুলিব। ঘৰত মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰিলে কৰিব পাৰিব, কিন্তু বৰ্তমান পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখি সেই মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰাটো উচিত। আৰ্থিক ক্ষেত্ৰত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। কৰ্ম আৰু সামাজিক ক্ষেত্ৰত আপোনালোকৰ খ্যাতি বৃদ্ধি দেখিবলৈ পোৱা যায়। দাম্পত্যৰ ক্ষেত্ৰত কিন্তু ইমান ভাল নহ'ব। দাম্পত্যৰ ক্ষেত্ৰত আপোনালোকে তৃতীয় পক্ষৰ কেতিয়াও কথা নুশুনিব। যদি তৃতীয় পক্ষৰ কথা শুনে তেনেহ'লে আপোনালোকৰ দাম্পত্যৰ ক্ষেত্ৰত ডাঙৰ অসুবিধা আহি পৰিব পাৰে। তৰ্ক বিতৰ্কৰ মাজৰ পৰা যাতে আপোনালোকে দূৰত্ব বজাই ৰাখে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। সন্তানৰ বেয়া দেখিবলৈ পোৱা নাযায়। আজি আপোনালোকৰ উপাৰ্জন বৃদ্ধি পাব। ভ্ৰমণ পৰাপক্ষত ৰদ কৰাটোৱেই উচিত। প্ৰেমত আপোনালোকৰ আশাবাদী দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব। পোহনীয়া জীৱ জন্তুৰ স্বাস্থ্যৰ যাতে অৱনতি নঘটে তাৰ প্ৰতি লক্ষ্য ৰাখক, কিন্তু আপোনাৰ স্বাস্থ্য আগতকৈ উন্নত দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে ভ্ৰমণৰ যোগ দেখিবলৈ পোৱা যায়, কিন্তু আপোনালোকে বেছি দৰকাৰ নহ'লে ভ্ৰমণ ৰদ কৰাটোৱেই মংগলময় হ'ব। নিবনুৱাসকলৰ কাৰণে কৰ্মপ্ৰাপ্তিৰ যোগ নামি আহিব যদিও কিছু ক্ষেত্ৰত আপোনালোকে সাৱধানতা অৱলম্বন কৰিব লাগিব।
বিদ্যার্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত আজি আপোনালোকৰ ভবাধৰণে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হ'ব। চুবুৰীয়াৰ লগত সৰু সুৰা কথাতে যাতে তৰ্ক বিতৰ্কৰ মাজত লিপ্ত হৈ নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ধৰ্মক্ষেত্ৰত সংগ লাভ কৰা দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও গতানুগতিক হিচাপে পাৰ কৰা দেখিবলৈ পাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলে ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। পাবলগীয়া ধন আজি আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব। বিয়া বাৰু কথা আলোচনা কৰি চাব বিচাৰিলে বা ঘৰত কাৰোবাৰ বিয়া বাৰু কথা পাতিব বিচাৰিলে আপোনালোকে আজি সুন্দৰভাৱে পাতি চাব পাৰে। ঘৰুৱা পৰিৱেশত অশান্তিৰ কাৰক হৈ পৰিব পাৰে, সেইকাৰণে ঘৰুৱা পৰিৱেশত অকণমান লক্ষ্য ৰাখিব। লগতে ভাই ভনীৰ লগতো সৰু সুৰা কথাতে যাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ নপৰে তাৰ প্ৰতিও বিশেষকৈ লক্ষ্য ৰাখক। ইয়াৰ পিছত আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত কিছু পৰিমাণে ভাল হ'ব যদিও কিছু পৰিমাণত বিফল হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। ফুৰা চকাৰ ক্ষেত্ৰত আপোনালোকে সাৱধানতা অৱলম্বন কৰিব লাগিব। আন দিনাৰ তুলনাত পাৰিবাৰিক ক্ষেত্ৰত আজি আপোনালোকৰ ভালেই দেখিবলৈ পোৱা যাব পাৰে। ঘৰৰ কোনো সদস্যৰ যাতে স্বাস্থ্যৰ অৱনতি নঘটে তাৰ প্ৰতি লক্ষ্য ৰাখক। আৰু কোনো সদস্যৰ স্বাস্থ্যৰ অৱনতি ঘটাৰ ফলত মানসিক অস্থিৰতা আপোনালোকৰ বৃদ্ধি পোৱাৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে। চুবুৰীয়াৰ লগত থাকোঁতে আনন্দময় হিচাপে লাভ কৰিব দিনটো প্ৰেমত মধ্যম হিচাপে পাৰ কৰিব পাৰিব। নতুনকৈ যদি যান বাহন ক্ৰয় কৰিব বিচাৰে আপোনালোকে সুন্দৰভাৱে যান বাহন ক্ৰয় কৰিব পাৰিব। ৰৈ থকা কাম হৈ উঠিব যদিও আপোনালোকৰ চেষ্টা দৰকাৰ হ'ব পাৰে। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ ঘৰুৱা পৰিৱেশত আনন্দিত অনুভৱ দেখিবলৈ পোৱা যায়। শত্ৰুৰ পৰাক্ৰম কিন্তু আজি বৃদ্ধি পাব, সেইকাৰণে যিমান পাৰে আগৰ পৰাই সতৰ্কতা অৱলম্বন কৰি চলাটো উচিত। সামাজিক ক্ষেত্ৰত আনক সহায় কৰি সন্তুষ্ট অনুভৱ কৰিব। মনৰ দৃঢ়তাৰ ভাৱটো আজি আপোনালোকৰ বৃদ্ধি পালেও সকলো ক্ষেত্ৰতে আপোনালোকৰ দৃঢ়তাৰ ভাৱটো নাথাকিব পাৰে। কেতিয়াবা কেতিয়াবা আপোনালোকৰ মনটো চঞ্চল হৈও পৰিব পাৰে। পিতৃ মাতৃৰ স্বাস্থ্য অনুকূল হিচাপে পাৰ কৰিব পাৰিব। আজি নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ নতুন কিবা সুখবৰ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে ব্যৱসায়ত পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ঠিকা কৰা লোকসকলক যাতে কোনো লোকে ঠগিবলৈ চেষ্টা নকৰে তাৰ প্ৰতিও লক্ষ্য ৰাখিব লাগিব। ঘৰুৱা পৰিৱেশ আগৰ কেইদিনমানৰ তুলনাত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে বিবাদৰ মাজত যাতে সোমাই নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। প্ৰশাসনিক বিষয়াসকলৰ কাৰণে আজিৰ দিনটোৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পাব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও গতানুগতিক হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। প্ৰেমত মধ্যম হিচাপে পাৰ হ'ব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ এটা ভাল খবৰ পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ দিনটো বন্ধুবৰ্গৰ লগত সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলে উচ্চ শিক্ষাৰ মান বজাই ৰাখিবলৈ চেষ্টা কৰিব আজিৰ দিনটোৰ সামাজিক ক্ষেত্ৰত। কৰ্মপ্ৰাপ্তিৰ কাৰণে আজি একেবাৰে দিনটো বেয়া নহয়। চাকৰিয়ালসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হ'ব। অৱশ্যে আজি আপোনালোকৰ বদলিৰ যুগ দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা ক্ষেত্ৰতো আজি আপোনালোকৰ দিনটোৰ ভালেই পাৰ হ'ব। যান বাহন আদি ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব। স্বাস্থ্য মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। প্ৰেমত কিন্তু আজি আপোনালোকৰ চিন্তা থাকি যাব পাৰে। দাম্পত্যৰ ক্ষেত্ৰত ভুল বুজাবুজি হৈ পৰিব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উন্নত ফল লাভৰ যুগ দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হ'ব। সন্তানৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব কাৰণ সন্তানৰ কাৰণে আজি আপোনালোকৰ সামাজিক ক্ষেত্ৰত সন্মান লাঘৱ হৈ পৰিব পাৰে। প্ৰেমত আজিৰ দিনটোৰ মধ্যম বুলিয়েই ক'ব পৰা যায় যদিও কিছু ক্ষেত্ৰত
প্ৰেমত আজি আপোনালোকৰ চিন্তা থাকিব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। আজি আপোনালোকৰ খেল ধেমালি কৰা লোকসকলৰ কাৰণে গতানুগতিক হিচাপে পাৰ হ'ব ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে অনুকূলতাৰ মাজেৰে দিনটো পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে অগ্ৰগতি লাভ আৰু শিক্ষাগুৰুসকলৰ কাৰণে অনুকূলতাৰ মাজেৰে পাৰ হ'ব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত কোনো আত্মীয় সহায় সহযোগিতা কৰিব আজি আপোনাক। শৰীৰৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব, কাৰণ হঠাৎ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে আজি আপোনালোকৰ। নতুনকৈ যদি ঘৰত কিবা মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আপোনালোকে সুন্দৰভাৱে আজি সেই মূল্যৱান সম্পদ ক্ৰয় কৰিব পাৰিব। পাবলগীয়া ধনৰ পৰা বঞ্চিত হোৱাৰ যুগ দেখিবলৈ পোৱা যায় চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। শত্ৰুৰ পৰাক্ৰম আজি হ্ৰাস পাব। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ নিজৰ সন্মান বজাই ৰাখিবলৈ চেষ্টা কৰাটোৱেই উচিত। পিতৃ মাতৃ স্বাস্থ্যৰ আগৰ কেইদিনমানৰ তুলনাত আজি উন্নত দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো অনুকূলতাৰ মাজেৰে পাৰ হ'ব। ঘৰত কাৰোবাৰ বিয়া বাৰু প্ৰস্তাৱ আহিব পাৰে। ঘৰুৱা পৰিৱেশতো আজিৰ দিনটোৰ ভালদৰে পাৰ হোৱা দেখিবলৈ পোৱা যায়। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো ইমান বেয়া দেখিবলৈ পোৱা নাযাব। প্ৰশাসনিক বিষয়াসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ প্ৰেমত আজিৰ দিনটো আনন্দময় হিচাপে পাৰ হ'ব। স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। লিভাৰ বা মধুমেহ ৰোগত আজি আপোনালোকৰ বহুত কষ্ট পাব পাৰে বা বহুত কষ্ট দিব পাৰে সেই বেমাৰে। সেইকাৰণে স্বাস্থ্যৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব। কৰ্মক্ষেত্ৰত মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু মানসিক চাপ কিছু পৰিমাণে বৃদ্ধি পাব পাৰে। কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ সন্মান প্ৰাপ্তিৰ যোগো দেখিবলৈ পোৱা যাব। ব্যক্তিত্ব কামত আজি আপোনালোকৰ সুনাম বৃদ্ধি পাব। নাটকৰ লগত জড়িত লোকসকলৰ কাৰণে আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। নতুনকৈ যান বাহন ক্ৰয় কৰিব বিচাৰিলে আজিৰ দিনটো আপোনালোকৰ কাৰণে মধ্যম বুলি ক'ব পৰা যায়। ঘৰুৱা পৰিৱেশত আজি কিবা শুভ কাম কৰিব বিচাৰিলে কৰিব পাৰিব বা কিবা শুভ কৰণীয় কাম থাকিলে কৰিব পাৰে। গাখীৰ ব্যৱসায়সকলৰ অৰ্থ লাভৰ যোগ দেখিবলৈ পোৱা যায়। আগৰ বহুদিনৰ পৰা ৰৈ থকা কাম আজি আপোনালোকৰ হৈ উঠিব। ঠিকা কৰা লোকসকলে অলপ দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ পূৰ্ণ মনোভাৱ লাভ কৰিবলৈ আজি আপোনালোক সক্ষম হ'ব। শত্ৰুৰ পৰাক্ৰমো হ্ৰাস পাব পাৰে। আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ অবান্তিক খৰচৰ মাত্ৰা যাতে বৃদ্ধি নাপায় তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। সন্তানে যাতে অবাবত অৰ্থ ব্যয় কৰিব নোৱাৰে তাৰ প্ৰতিও লক্ষ্য ৰাখক। মনটো চঞ্চল হৈ পৰিব পাৰে আৰু সেই চঞ্চলতাৰ কাৰণে আজি আপোনালোকৰ কিবা ভাল সুযোগ হেৰুৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। প্ৰেমতো আজিৰ দিনটো আপোনালোকৰ আনন্দময় হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ সংগ সুখ লাভ কৰিবলৈ সক্ষম হ'ব। পিতৃ মাতৃ স্বাস্থ্য গতানুগতিক হিচাপে পাৰ হ'ব যদিও একেবাৰে তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি অৱজ্ঞা নকৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ব্যৱসায়ত মধ্যম হিচাপে পাৰ হ'ব পাৰে। নতুনকৈ ব্যৱসায়ত বিনিয়োগ কৰিব বিচাৰিলে আজি সুন্দৰভাৱে পাৰিব। ভ্ৰমণ কৰিব বিচাৰিলে কৰিব পাৰিব, কিন্তু বৰ্তমান পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখি ভ্ৰমণৰ ক্ষেত্ৰত কিছু সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশত চকু ৰাখিব লাগিব, কাৰণ ঘৰৰ পৰা কিছু মূল্যৱান সম্পদ হেৰুৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে গতানুগতিক হিচাপে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দূৰভ্ৰমণৰ যোগ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক ক্ষেত্ৰত উন্নত যোগ দেখিবলৈ পোৱা যায়। শিক্ষাৰ ক্ষেত্ৰত বৰ বেয়া দেখিবলৈ পোৱা নাযাব। কিছু ক্ষেত্ৰত আজি আপোনালোকৰ মধ্যম বুলিও ক'ব পৰা যায়। শিক্ষাগুৰুসকলৰ বাধা বিঘিনিৰ মাজেদি দিনটো পাৰ কৰিবলগীয়া হ'ব পাৰে। আৰ্থিক ক্ষেত্ৰত ভালেই পাৰ হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। নতুনকৈ ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰিলে আজি আপোনালোকে আৰম্ভ কৰিব পাৰে। শত্ৰুৱে ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে বা গোপন শত্ৰুৰ পৰাক্ৰম আজি আপোনালোকৰ বৃদ্ধি পাব। ভ্ৰমণ পৰাপক্ষত নকৰাটোৱেই উচিত। যদি বিশেষ কাৰণ থাকে তেনেহ'লেহে আপোনালোকে ভ্ৰমণ কৰাটো আজি মংগল বুলি ক'ব পৰা যায়।
সন্তানৰ মধ্যম হিচাপে পাৰ হ'ব দাম্পত্যত মধ্যম বুলি ক'ব পাৰি প্ৰেমত গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় ইয়াৰ পিছতেই দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে কৰ্মক্ষেত্ৰত আপোনালোকৰ সুনাম বৃদ্ধিৰ যোগ দেখিবলৈ পাব খেল ধেমালি কৰা লোকসকলৰ কাৰণে মধ্যম বুলি ক'ব পৰা যায় খেল ধেমালি কৰা লোকসকলে আকৌ আজি আপোনালোকে নতুনকৈ কিবা নতুন খেলত যোগদান কৰিব বিচাৰিলে যোগদান কৰিব পাৰিব ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আনন্দময় হিচাপে পাৰ কৰিব পাৰিব বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত মনোযোগ দিবলৈ চেষ্টা কৰক আৰু শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটো বেয়া দেখিবলৈ পোৱা যাব পাৰে বা কিছু ক্ষেত্ৰত বাধা বিঘিনি আহি পৰিব পাৰে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে আজিৰ দিনটো আপোনালোকৰ পাৰ হ'ব শৰীৰ আগতকৈ উন্নত হৈ পৰিব যদিও একেবাৰে অৱজ্ঞা নকৰিব প্ৰশাসনিক বিষয়াসকলে ব্যস্ততাৰ মাজেদি দিনটো পাৰ কৰিব লাগিব মাটি বাৰী বা সা সম্পত্তি বা গাড়ী মটৰ বেচা কিনাৰ ক্ষেত্ৰত দিনটো অনুকূলতাৰ মাজেৰে পাৰ হ'ব ঘৰুৱা পৰিৱেশত দিনটো আজি আপোনালোকৰ কৰণীয় দায়িত্ব পালন কৰিবলৈ চেষ্টা কৰক পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকৰ ইমান চিন্তা কৰিবলগীয়া কথা নাই যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম বুলিয়েই ক'ব পৰা যায় ঠিকা কৰা লোকসকলৰ কাৰণে আনন্দময় হিচাপে পাৰ কৰিব পাৰিব যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে আজি লাভ বৃদ্ধিৰ যোগ দেখিবলৈ পোৱা যাব ৰৈ থকা কামো আজি আপোনালোকৰ হৈ উঠিব আৰু লগতে পাবলগীয়া ধনো আজি আপোনালোকে সুন্দৰভাৱে আদায় কৰি ল'ব পাৰিব কাৰোবাক হঠাতেই বিশ্বাস কৰি নল'ব যদি কাৰোবাক হঠাৎ বিশ্বাস কৰি লয় নিজৰেই আপোনালোকৰ ক্ষতিসাধন হৈ পৰিব পাৰে ইয়াৰ পিছতে কম মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ কাৰণে আজি আপোনালোকে ঘৰতে সমাধান কৰি ল'বলৈ চেষ্টা কৰাটো উচিত ইয়াৰ পিছত আহিছোঁ আমি ধনুৰাশিলৈ ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ ৰাজহুৱা কামৰ বাবে আজি আপোনালোকৰ বিশেষ সন্মান প্ৰাপ্তিৰ যোগ দেখিবলৈ পাব নতুনকৈ মাটি ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব স্বামী স্ত্ৰীৰ মাজত সৰু সুৰা কথাতে ভুল বুজাবুজি হ'ব পাৰে আৰু পত্নীৰ স্বাস্থ্য হঠাৎ অৱনতি ঘটিব পাৰে সেইকাৰণে পত্নীৰ স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকে বিশেষকৈ লক্ষ্য ৰাখিব লাগিব কৰ্মত পদোন্নতিৰ আশা কৰিব পৰা যায় বিদ্যাত বাধা দেখিবলৈ পোৱা যাব শিক্ষাগুৰুসকলৰ কাৰণে গতানুগতিক হিচাপে পাৰ হ'ব ভ্ৰমণ আজি আপোনালোকে ৰদ কৰাটোৱেই উচিত যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় তেনেহ'লে নামঘৰ মন্দিৰ বা গোঁসাইঘৰত এগছি চাকি জ্বলাই তাৰপিছতে ভ্ৰমণ কৰিব বৰ্তমান পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখি ভ্ৰমণ যদি বিশেষ দৰকাৰী নহয় তেনেহ'লে ভ্ৰমণ ৰদ কৰাটোৱেই আপোনালোকৰ কাৰণে উচিত উপাৰ্জন বৃদ্ধি হ'ব আৰু আজি আপোনালোকৰ খৰচৰ মাত্ৰাও হ্ৰাস পোৱা দেখিবলৈ পোৱা যাব প্ৰেমত বন্ধুবৰ্গৰ কথাৰ মতে চলিবলৈ আপোনালোকে চেষ্টা নকৰিব যদি বন্ধুবৰ্গৰ কথা মতে চলিবলৈ চেষ্টা কৰে তেনেহ'লে প্ৰেমত বিফল হ'বলগীয়া হ'ব পাৰে আপোনালোকৰ প্ৰশাসনিক বিষয়াসকলৰ কাৰণে দিনটোৰ গুৰুত্বপূৰ্ণ হ'ব মাটি বাৰী ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে পাৰিব যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে বন্ধুবৰ্গৰ সহায় ল'বলগীয়া হ'ব পাৰে চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব শত্ৰুৰ পৰাক্ৰম লাহে লাহে হ্ৰাস পাব সামাজিক ক্ষেত্ৰত আনক সহায় কৰিবলৈ গৈ বিপদত পৰিবলগীয়া হ'ব পাৰে প্ৰথমতে নিজৰ সমস্যাৰ সমাধান কৰি লোৱাৰ পিছতহে বেলেগৰ সমস্যা সমাধান কৰিবলৈ চেষ্টা কৰাটো উচিত পিতৃৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব কিন্তু মাতৃৰ স্বাস্থ্য আগৰ কেইদিনমানৰ তুলনাত আজি উন্নত দেখিবলৈ পোৱা যাব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পাব কিন্তু নতুনকৈ যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য আজি আপোনালোকে আৰম্ভ নকৰাটোৱেই উচিত ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ কৰিব পাৰিব চুবুৰীয়াৰ লগত থাকোঁতে আনন্দময় হিচাপে পাৰ হ'ব ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণেও গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় দাম্পত্যৰ ক্ষেত্ৰত আজি আপোনালোকৰ কিছু ক্ষেত্ৰত বিফল হ'বলগীয়াও হ'ব পাৰে আৰু কিছু ক্ষেত্ৰত আপোনালোকৰ দাম্পত্যৰ ক্ষেত্ৰত মধ্যম হিচাপে পাৰ হ'ব তথাপিও পত্নীৰ স্বাস্থ্যৰ প্ৰতি আজি লক্ষ্য ৰাখিব লাগিব নতুনকৈ কিবা কামত নিয়োজিত হৈ আজি আপোনালোকে আনন্দিত অনুভৱ কৰিব কোনো ক্ষেত্ৰত বিনিয়োগ কৰাৰ ক্ষেত্ৰত খুব সাৱধান হোৱাটো দৰকাৰ হ'ব লাগিব বা খুব সাৱধান হোৱাটো দৰকাৰ আজি আপোনালোকৰ আগৰ কিবা কৰি থোৱা কামৰ শুভ পৰিণতি লাভ কৰিব পাৰিব দিনটোত ইয়াৰ পিছত আহিছোঁ আমি মকৰ ৰাশিলৈ মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত উন্নত যোগ দেখিবলৈ পোৱা যায় ৰাজহুৱা কামৰ বাবে বিশেষ দায়িত্ব আহি পৰিব পাৰে আপোনালোকৰ লগতে সামাজিক ক্ষেত্ৰতো ব্যস্ততা বৃদ্ধি পাব পাৰে
সৰু সুৰা ব্যৱসায় কৰা লোকসকলৰ কাৰণে আজি আপোনালোকৰ উপাৰ্জনৰ পথ মুকলি হ'ব বা উপাৰ্জন বৃদ্ধি পাব। আগৰ কেইদিনমানৰ তুলনাত আজিৰ দিনটো আপোনালোকৰ ঘৰখনৰ পৰিৱেশ আহুকালতাৰ মাজেৰে পাৰ কৰা দেখিবলৈ পোৱা যায়। কোনো গুৰুত্বপূৰ্ণ কামত যোগদান কৰি আনন্দিত অনুভৱ কৰিব পৰা দেখিবলৈ পোৱা যাব। আনক উপকাৰ কৰি নিজে আনন্দিত অনুভৱ কৰিব পাৰিব। ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা আলোচনা কৰি চাব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে চাব পাৰে বা আজি আপোনালোকৰ ঘৰত বিবাহৰ প্ৰস্তাৱো আহিব পাৰে। ৰৈ থকা ধন লাভ কৰিবলৈ সক্ষম হ'ব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটো আপোনালোকে অৰ্থ ব্যয় কৰাৰ ক্ষেত্ৰত খুব সাৱধান হোৱাটো দৰকাৰ। সত্যৰ পৰাক্ৰম লাহে লাহে বৃদ্ধি পাব যদিও কোনো সত্যই আজি আপোনাক ক্ষতি কৰিব নোৱাৰিব। মনটো চঞ্চল হৈ পৰিব পাৰে। পিতৃ মাতৃৰ স্বাস্থ্য অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজি আপোনালোকৰ উপাৰ্জনৰ পথ মুকলি হ'ব বা উপাৰ্জন বৃদ্ধি পাব। আৰু নতুনকৈ যদি যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে পাৰিব। নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো সামান্য কষ্টৰ মাজেৰে পাৰ কৰিবলগীয়া হ'ব পাৰে। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পাব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূলতাৰ মাজেৰে পাৰ হ'ব যদিও লেনদেনৰ ক্ষেত্ৰত বিশেষ সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰিব লাগিব। প্ৰশাসনিক বিষয়াসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হ'ব আৰু কৰ্মব্যস্ততাৰ মাজত জড়িত হৈ থকা লোকসকলৰ আৰু অধিক ব্যস্ততাৰ মাজত সোমাই পৰাৰ সম্ভাৱনা দেখিবলৈ পাব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত কোনো গুৰুস্থানীয় ব্যক্তিয়ে আজি আপোনাক সহায় কৰিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে মধ্যম হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব। সন্তানক লৈ আজি আপোনালোকে গৰ্ব অনুভৱ কৰিব আৰু সন্তানৰ কিছু কৰ্মত আজি আপোনালোকে আনন্দিত হ'ব। ব্যৱসায়িক বাণিজ্য নতুনকৈ প্ৰতিষ্ঠিত কৰিব বিচাৰিলে আপোনালোকে সুন্দৰভাৱে কৰিব পাৰিব। ঘৰত যদি কোনো মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে পৰা দেখিবলৈ পোৱা যায়। দাম্পত্যৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। নাটকৰ লগত জড়িত লোকসকলৰ কাৰণেও শুভ হিচাপে পাৰ হ'ব দিনটো। ইয়াৰ পিছত আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত শুভ ফল প্ৰাপ্তিৰ যোগ দেখিবলৈ পোৱা যাব। পূৰ্বৰ পৰিকল্পিত কিছু ক্ষেত্ৰত আজি আপোনালোকৰ দিনটো অনুকূল হিচাপে পাৰ হ'ব। ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰে। পাৰিবাৰিক ক্ষেত্ৰত দায় দায়িত্ব আজি আপোনালোকৰ বাঢ়িব। ভাই ভনীৰ লগত যাতে সৰু সুৰা কথাতে তৰ্ক বিতৰ্কৰ মাজত লিপ্ত হৈ নপৰে তাৰ প্ৰতিও লক্ষ্য ৰাখিব লাগিব। স্বাস্থ্যৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব কাৰণ ভৰিৰ বিষত আজি আপোনালোকৰ কিছু অশান্তি দিব পাৰে বা পুৰণি বেমাৰে আজি আপোনাক দেখা দিব পাৰে। ভৰিৰ বিষ বা কঁকালৰ বিষো হৈ পৰিব পাৰে আজি আপোনালোকৰ। প্ৰেমত ভালেই পাৰ হোৱা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত জড়িত লোকসকলৰ কাৰণে বা বন্ধুবৰ্গৰ লগত থকা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ বন্ধুৰ প্ৰতি ভাল মনোভাৱ জাগ্ৰত হ'ব। বিবাহৰ কাৰণে আগভাগ লৈ চাব বিচাৰিলে চাব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ ধৈৰ্য ধৰিব লাগিব। নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ চেষ্টাৰ ফল লাভৰ যোগ দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্যৰ ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ দায়িত্ব বৃদ্ধি পাব। আজি নতুনকৈ ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰিলে পাৰিব। আৰ্থিক ক্ষেত্ৰতো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কিছু সমস্যা পাতল হৈ পৰিব। সন্তানৰ অনুকূলতাৰ মাজেৰে পাৰ হ'ব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো কিছু ক্ষেত্ৰত আপোনালোকৰ আশীষ দেখিবলৈ পোৱা যাব। ভ্ৰমণ কৰিব বিচাৰিলে কৰিব পাৰিব, তথাপিও ভ্ৰমণৰ ক্ষেত্ৰত বা দূৰভ্ৰমণৰ ক্ষেত্ৰত অন্যমনস্ক নোহোৱাটো উচিত। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে কিছু সমস্যা পাতলিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ কিবা এটা ভাল ফল পোৱাৰ বা কিবা এটা ভাল খবৰ অহাৰ যোগ দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। পিতৃ মাতৃৰ শুভ দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকে আগভাগ ল'ব বিচাৰিলে ল'ব পাৰে। ঘৰুৱা পৰিৱেশতো সিমান বেয়া দেখিবলৈ পোৱা নাযাব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো গুৰুস্থানীয় ব্যক্তিৰ সহায় লোৱাটো মংগলময় হ'ব। ইয়াৰ পিছতেই ক'ব লাগিব যে চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ অনুকূলতাৰ মাজেৰে পাৰ হ'ব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলে লোকচানৰ সন্মুখীন হ'বলগীয়া হ'বগৈ পাৰে। কাৰোবাক কথা দি ৰাখিব নোৱাৰাৰ কাৰণে সামাজিক ক্ষেত্ৰত আপোনালোকৰ আজি সন্মান লাঘৱ হ'ব। ৰাজহুৱা ক্ষেত্ৰত আজি আপোনালোকৰ কৰণীয় দায়িত্ব পালন কৰিবলৈ চেষ্টা কৰক।
ইয়াৰ পিছত আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দাম্পত্যৰ ক্ষেত্ৰত অশান্তিৰ কাৰক হৈ পৰিব পাৰে। কৰ্মত আজি আপোনালোকৰ ক্ষতি সাধন হৈ পৰিব, বিদ্যাত বাধা দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ অনুকূল নহ'ব পাৰে দিনটো। অংশীদাৰী ব্যৱসায়ীসকলেও অংশীদাৰীৰ ক্ষেত্ৰত ভালদৰে মনোযোগ দিয়াটো উচিত হ'ব। নতুনকৈ অংশীদাৰী ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। দাম্পত্যৰ ক্ষেত্ৰত আজি আপোনালোকৰ অশান্তিৰ কাৰক হৈ পৰিব পাৰে। গুৰুজনৰ স্বাস্থ্যৰ যাতে অৱনতি নঘটে তাৰ প্ৰতি লক্ষ্য ৰাখক, বা গুৰুজনৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে, তেওঁৰ স্বাস্থ্যৰ প্ৰতি অকণমান লক্ষ্য আজি আপোনালোকে ৰাখিব লাগিব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰো স্বাস্থ্যৰ অৱনতিৰ যোগ দেখি বুলি পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো বিশ্বাসঘাতকতা বন্ধুৱে আজি আপোনাক ঠগ প্ৰবঞ্চনা কৰিবলৈ চেষ্টা কৰিব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ অবান্তিক খৰচৰ মাত্ৰা বৃদ্ধি পাব। সন্তানৰ স্বাস্থ্যৰ যাতে হঠাৎ অৱনতি হৈ নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। প্ৰেমত আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো কিছু চিন্তাৰ মাজত সোমাই পৰা দেখি বুলি পোৱা যাব পাৰে। ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকে অন্যমনস্ক নোহোৱাটো উচিত। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটোৰ গুৰুত্বপূৰ্ণ হ'ব। বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত মনোযোগ দিবলৈ চেষ্টা কৰক, আৰু শিক্ষাগুৰুসকলৰ কাৰণে মধ্যম হিচাপে আজিৰ দিনটোৰ পাৰ হোৱা দেখিবলৈ পোৱা যাব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে চিন্তাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত বাধা আহি পৰিব পাৰে। ঘৰুৱা পৰিৱেশতো আজি আপোনালোকৰ অশান্তিৰ কাৰক হৈ পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। কোনো লোকে আজি আপোনালোকক আনন্দিত কৰি তুলিবলৈ চেষ্টা কৰিব পাৰে। কোনো আত্মীয়ৰ কথাত আজি আপোনালোকে সন্তুষ্ট অনুভৱ নকৰা দেখিবলৈ পোৱা যাব। কৰ্মব্যস্ততাৰ মাজত জড়িত হৈ থকা লোকসকলে আজি কিছু সকাহ লাভ কৰিব। পিতৃ মাতৃ স্বাস্থ্য আনন্দময় হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰি থকা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম বুলিয়েই ক'ব পৰা যায়, বা কিছু ক্ষেত্ৰত আজি আপোনালোকৰ আহুকালো সৃষ্টি হৈ পৰিব পাৰে। মনটো আশাবাদী হৈ পৰিব, বা কিবা এটা পোৱাৰ আশাত দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। চাকৰিৰ পৰিস্থিতি আজি আপোনালোকৰ অনুকূল হৈ নপৰিবও পাৰে কিছু কিছু ক্ষেত্ৰত। ৰৈ থকা কিছু কাম আজি আপোনালোকৰ হৈ উঠিব। নতুনকৈ ঘৰত মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰিলে আপোনালোকে সুন্দৰভাৱে পাৰিব।